Okay, so recently এটা নিউজ আহিছিলে য'ত চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যনে এইটো ক্লিয়াৰলি কৈ দিছে যে BCCI ইজ নট এ পাব্লিক অথৰিটি ৰাইট। চ' এই নিউজটো আমি আজি ডিছকাছ কৰিম। চ' BCCI কথা আমি যদি চাওঁ, BCCI যোনখিনি আপোনালোকৰ যাৰ আণ্ডাৰত গভৰ্ণ হয় বা যোনটো BCCI বডি যাৰ আণ্ডাৰত ফৰ্ম হৈছে তাৰ বিষয়ে আমি ডিছকাছ কৰিম। চ' ফাৰ্ষ্ট অফ অল আমি চাই লওঁ নিউজটো কি হয়। নিউজটো কৈছে যে Central Information Commissioner, that is CIC has ruled that Board of Control for Cricket in India, BCCI, is not a public authority under the Right to Information Act 2005. So, কথাটো আপোনালোকে বুজি পাইছে clearly যে BCCI is not a public authority under the RTI Act 2005. Okay, and therefore it cannot be compelled to disclose information under the Act. So, এই কুৱেশ্যনটো সেইকাৰণে আহিছিলে বিকজ টাইম টু টাইম কি হৈছে BCCI ওপৰত RTI Act কৰা হৈছে আৰু তাৰপৰা বহুতখিনি ইনফৰ্মেশ্যন এক্সট্ৰেক্ট কৰিবলৈ চেষ্টা কৰে পাব্লিক ডমেইনত, বাট এইটো এতিয়া ক্লিয়াৰ কৰি দিয়া হৈছে CIC দ্বাৰা যে BCCI ইজ নট এ পাব্লিক অথৰিটি আণ্ডাৰ দ্য প্ৰভিজনছ অফ দ্য ৰাইট টু ইনফৰ্মেশ্যন এক্ট 2005. চ' the decision revisits a long-standing debate over the transparency, accountability and legal status of sports bodies performing public functions. So কথাটো এই কাৰণে নিউজত আহিছিলে কাৰণ কিয় আপুনি যদি চাই স্পৰ্টছ বডি আমাৰ ভাৰতত যোনখিনি বনাইছে, চ' বহুতখিনি স্পৰ্টছ বডি যদিও আপোনালোকৰ পাব্লিক ডমেইনৰ আণ্ডাৰত নাই বা তেনেকুৱা লিগেল ষ্টেটাছ সিহঁতৰ নাই, মানে আণ্ডাৰ এ পাৰ্টিকুলাৰ এক্ট বা ষ্টেটিউটৰ আণ্ডাৰত সিহঁতৰ ফৰ্ম কৰা নাই, ষ্টিল দে আৰ পাৰফৰ্মিং চাম পাব্লিক ফাংচনছ। চ' সেইকাৰণে এইবিলাক প্ৰশ্ন আহি থাকে টাইম টু টাইম। অ'কে, এনিৱেইজ এতিয়া আমি যদি অকণমান BCCI যোনটো ডিছপিউট হয় তাৰ কথা আকৌ ডিছকাছ কৰোঁ। চ' ফাৰ্ষ্ট অফ অল আমি বুজিব লাগিব এবাউট দ্য ডেফিনেশ্যন অফ পাব্লিক অথৰিটি। পাব্লিক অথৰিটি যদি কথা কয় তেতিয়াহ'লে Section 2H, এইটো আপোনালোকে লিখি ৰাখিব পাৰে, Section 2H অফ দ্য RTI Act, ইট ডিফাইনছ দ্য পাব্লিক অথৰিটি। চ' পাব্লিক অথৰিটি কি হ'ব পাৰে? পাব্লিক অথৰিটি হ'ব পাৰে এই অথৰিটি উইচ ইজ এষ্টাব্লিছ বাই দ্য কনষ্টিটিউশ্যন, পাৰ্লিমেণ্টাৰী অৰ ষ্টেট লজ আৰু গভৰ্ণমেণ্ট নটিফিকেশ্যন দ্বাৰা যদি ফৰ্ম হয়, যদি ওন কণ্ট্ৰল অৰ ছাবষ্টেঞ্চিয়েলি ফাইনেন্স কৰে বাই দ্য গভৰ্ণমেণ্ট, লাগিলে ষ্টেট গভৰ্ণমেণ্ট বা চেণ্ট্ৰেল গভৰ্ণমেণ্টে যদি ফাইনেন্স কৰে সেইবিলাক পাব্লিক অথৰিটিৰ আণ্ডাৰত আহিব, আৰু ইনক্লুডিং NGOছবিলাকো পাব্লিক অথৰিটিৰ আণ্ডাৰত আহিব পাৰে ইফ দে ফাণ্ডেড থ্ৰু পাব্লিক মানি। চ' পাব্লিক বডি ডিফাইন কৰিবলৈ কাৰণে, পাব্লিক অথৰিটি ডিফাইন কৰিবলৈ আপোনালোকে Section 2H RTI Act 2005 আনিব লাগিব, য'ত আপুনি ক'ব পাৰে যে পাব্লিক অথৰিটি সেইটো হয় যোনটো এক্ট বা ষ্টেটিউটৰ দ্বাৰা বনোৱা হয় বাই চেণ্টাৰ অফ দ্য ষ্টেট। কনষ্টিটিউশ্যনত যদি মেনশ্যন আছে তেতিয়াও পাব্লিক বডি হ'ব, যদি কণ্ট্ৰল ওন আৰু ছাবষ্টেঞ্চিয়েলি ফাইনেন্স কৰে বাই ষ্টেটৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট তেতিয়াও হ'ব, আৰু NGOছবিলাক যেনেকৈ এইবিলাকো পাব্লিক অথৰিটি হ'ব পাৰে। অ'কে, ইফ দে আৰ ফাণ্ডেড থ্ৰু পাব্লিক মানি। চ' BCCI কি আৰ্গিউ কৰিছিলে চাওক, BCCI এইখিনি আৰ্গুমেণ্টত দিছে যে ইট ইজ এ প্ৰাইভেট অট'নমাছ বডি, আৰু BCCI যদি চাই ইট ইজ ৰেজিষ্টাৰ্ড আণ্ডাৰ দ্য তামিলনাডু ছ'চাইটিজ ৰেজিষ্ট্ৰেশ্যন এক্ট অফ 1975. চ' BCCI ইজ নট আণ্ডাৰ এনি আদাৰ RTI Act, okay, because it's not a public authority. Second কথা, it's registered under the Tamil Nadu Societies Registration Act. It's neither created by statutes nor substantially financed by the government. সেইকাৰণে BCCI আৰ্গিউ কৰে যে ইটছ এ প্ৰাইভেট অট'নমাছ বডি। এতিয়া আমি অকণমান আৰ্টিকল 12 কথা চাই লওঁ ইয়াত। চ' আৰ্টিকল 12 কি কৈছে ইয়াত চাওক। আৰ্টিকল 12 স্পীক্স এবাউট দ্য কনচেপ্ট অফ ষ্টেট, ৰাইট। চ' কনচেপ্ট অফ ষ্টেটৰ কথা যদি চাওঁ তেতিয়াহ'লে it includes governments and authorities under the government control. Courts have expanded এই যে আৰ্টিকল 12ৰ কনচেপ্ট অফ ষ্টেট হয়, এইটো টাইম টু টাইম কি হৈছে ডিফাইন কৰা হৈছে, তাৰ ডেফিনেশ্যনটো এক্সপাণ্ড কৰা হৈছে, বিকজ courts have expanded this interpretation in some cases involving bodies performing public functions. এতিয়া চাওক BCCI এনেকুৱা এটা বডি হয়, এইটো কুৱেশ্যন আহি থাকে, যদিও এইটো প্ৰাইভেট অট'নমাছ বডি হয় বাট ইটছ ডেফিনেটলি পাৰফৰ্ম চাম পাব্লিক ফাংচনছ। সেইকাৰণে টাইম টু টাইম কোৰ্টেও কি কৰিছে ষ্টেটৰ যোনটো ডেফিনেশ্যন হয় আণ্ডাৰ প্ৰভিজনছ অফ আৰ্টিকল 12 অফ দ্য কনষ্টিটিউশ্যন সেইটো ৰিভাইজ কৰি থাকে টাইম টু টাইম, ঠিক আছে। আৰু BCCI হেজ মেইনটেইন ডেট ডিছপাইট ৰেগুলেটিং ক্ৰিকেট ইন ইণ্ডিয়া ইট ইজ নট ষ্টেট বিকজ দেৰ ইজ ন' ডিপ এণ্ড পাৰভেচিভ গভৰ্ণমেণ্ট কণ্ট্ৰল অভাৰ ইটছ এফেয়াৰ্ছ। চ' BCCI এইটো ক্লিয়াৰ কৰি দিছে, যদিও BCCI কি কৰিছে আপোনালোকৰ এতিয়া যদি চাই পাব্লিক কিছুমান ডমেইনত কিছুমান কাম কৰে ন' ডাউট, বাট BCCI এইটো মেইনটেইন কৰে যে মানে ক্ৰিকেটক ৰেগুলেট কৰিব নালাগে, কাৰণ ৰেগুলেট কৰা ক্ৰিকেটৰ অৰ্থ কি হয় যিহেতু পাব্লিক বডি আণ্ডাৰত আহিব, ঠিক আছে। অ'কে, দেন নেক্সট আমি চাওঁ ৰিকমেণ্ডেশ্যনছ ফৰ ব্ৰিঙিং BCCI ইন দ্য RTI. চ' কিছুমান আগতে লাইক কমিটিজ বা আপুনি ক'ব পাৰে কিছুমান কমিটি বা কিছুমান ল' কমিশ্যন ৰিপৰ্ট আছে যোনটো আপুনি কোট কৰিব পাৰে, য'ত আপোনাৰ BCCI RTI ফ্ৰেমৱৰ্কৰ আণ্ডাৰত অনা কথা কৈ আছিলে টাইম টু টাইম। অ'কে, চ' প্ৰথম যোনটো কমিটি হয় ইউ কেন মেনশ্যন জাষ্টিছ লোধা কমিটি, এণ্ড ছেকেণ্ডটো হ'ল ল' কমিশ্যনৰ যোনটো 275th ৰিপৰ্ট হয় 2018 আহিছিলে, তেতিয়াও কৈছিলে যে BCCI শুড বি ব্ৰট আণ্ডাৰ দ্য RTI, আণ্ডাৰ দ্য এম্বিট অফ RTI.
নেক্সট যদি আমি চাওঁ তেতিয়াহ'লে আৰ্লিয়াৰ CIC's পজিশ্যন এণ্ড জুডিচিয়েল ডেভেলপমেণ্ট CIC চেণ্ট্ৰেল ইনফৰ্মেশ্যন কমিশ্যনে 2018 যদি এখন চাই অৰ্ডাৰ উলিয়াইছিলে য'ত BCCI কোৱালিফাইড ইজ এ পাব্লিক অথৰিটি এণ্ড ডাইৰেক্টেড ইট টু এপইণ্ট পাব্লিক ইনফৰ্মেশ্যন অফিচাৰ্ছ এণ্ড ক্ৰিয়েট এন RTI কমপ্লেইন্স মেকানিজম কিন্তু এতিয়ালৈকে এই CIC অৰ্ডাৰটো মানে এণ্টাৰটেইন কৰা নাই BCCI কাৰণ কিয় BCCI মানে যে ইটছ এ প্ৰাইভেট বডি অট'নমাছ বডি তাৰ উপৰি যদি চাই এই CIC যোনটো অৰ্ডাৰ আছিলে এইটো আপোনাৰ BCCI চেলেঞ্জ কৰিছিলে মাদ্ৰাছ হাইকোৰ্ট অ'কে কাৰণ যোনটো আপোনালোকে দেখিছে মাদ্ৰাছ যোনটো ছ'চাইটি ৰেজিষ্ট্ৰেশ্যন এক্ট হয় তাৰ আণ্ডাৰতে BCCI এখন ফৰ্ম হৈছিলে আৰু BCCI চেলেঞ্জ কৰিছিলে তাৰ অৰ্ডাৰ বিফৰ মাদ্ৰাছ হাইকোৰ্ট যোনটো CIC দিছিলে উইচ মেণ্ডেটেড অ'কে এইটোত বুজি পাইছিলে চ' CIC এই মেটাৰটো আকৌ হাইকোৰ্ট মাদ্ৰাছ হাইকোৰ্টে কি কৰিছিলে মানে CICক আকৌ ঘূৰাই দিছিলে ফৰ ৰিকনচিডাৰেশ্যন ইন লাইট অফ দ্য সুপ্ৰিম কোৰ্ট ৰুলিংছ অ'কে চ' এতিয়ালৈকে আমি এইখিনি বস্তু বুজি পাইছোঁ যে BCCI যদি চাই BCCI মতে BCCI ইজ এ প্ৰাইভেট বডি পাব্লিক অথৰিটি নহয় আণ্ডাৰ আৰু ইট ডাজন্ট ফল আণ্ডাৰ দ্য এম্বিট অফ Section 2H অৰ দ্য ডেফিনেশ্যন অফ দ্য পাব্লিক অথৰিটি এজ পাৰ দ্য RTI Act of 2005 আৰু BCCI ৰেজিষ্টাৰ হৈছে আণ্ডাৰ দ্য তামিলনাডু ছ'চাইটিজ ৰেজিষ্ট্ৰেশ্যন এক্ট অফ 1975 আৰু ইট ডাজ নট কোৱালিফাই ফৰ বিং কল্ড এ ষ্টেট অ'কে এজ গিভেন ইন Article 12 তাৰ উপৰি আমি চালোঁ কিছুমান ৰিকমেণ্ডেশ্যনছ দিছিলে BCCIক RTI Act আণ্ডাৰত আনিবলৈ যেনেকৈ জাষ্টিছ লোধা কমিটি ৰিকমেণ্ডেশ্যন আছে আৰু ল কমিশ্যনৰ 275 ৰিপৰ্ট আছে 2018 তাৰ উপৰি আমি চালোঁ এতিয়া যে CIC পজিশ্যন আৰু জুডিচিয়েল ডেভেলপমেণ্ট কি হয় CICয়ে 2018 অৰ্ডাৰ দিছিলে BCCIক পাব্লিক অথৰিটি বুলি ডিক্লেয়াৰ কৰি পেলাই এজন পাব্লিক ইনফৰ্মেশ্যন অফিচাৰ সিহঁতক এপইণ্ট কৰিব দিছিলে বাট BCCI কি কৰিলে মাদ্ৰাছ হাইকোৰ্টলৈ সেই কেছটো পঠালে আৰু তাৰপিছত কি হ'ল আপোনাৰ এজ পাৰ দ্য SC ইন কনচিডাৰেশ্যন অফ দ্য সুপ্ৰিম কোৰ্ট ৰুলিংছ মাদ্ৰাছ হাইকোৰ্টে আকৌ এই যোনটো মেটাৰ হয়তো ডিছক্ল'জ মানে চেছ কৰিলে আৰু তাতে আৰু SC ৰুলিংছ যোনবিলাক ফৰ্মাৰ ৰুলিং হয় সেইবিলাক কোট কৰি পেলাই মাদ্ৰাছ হাইকোৰ্টে ধৰক আপোনাৰ এই যোনটো ফেভাৰ যোনটো জাজমেণ্ট হয় এইটো BCCI ফেভাৰ দিলে এতিয়া ৰিচেণ্টলি আপোনাৰ কি হৈছে সুপ্ৰিম কোৰ্টৰ ৰিলেটেড বা CIC ৰিলেটেড যোনবিলাক ৰুলিংছ আহিছে প্ৰথম কথা চাওক what the latest CIC order held so registration under a statute does not make an entity public so এইটো কথা ক্লিয়াৰ যে চাওক যদিও মাদ্ৰাছ যোনটো আপোনালোকৰ তামিলনাডু ছ'চাইটিজ ৰেজিষ্ট্ৰেশ্যনৰ আণ্ডাৰত আপোনালোকৰ BCCI ৰেজিষ্টাৰ হৈছে ৰাইট চ' একখনৰ নামত দেখাই দিছোঁ তামিলনাডু ছ'চাইটিজ ৰেজিষ্ট্ৰেশ্যন এক্ট 1975 যদিও তামিলনাডু ছ'চাইটি ৰেজিষ্ট্ৰেশ্যন এক্ট 1975 আণ্ডাৰত BCCI কি হৈছে ৰেজিষ্টাৰ হৈছে বাট ষ্টেটিউটৰ আণ্ডাৰত যদি ৰেজিষ্টাৰ হয় ষ্টিল ডেট ডাজন্ট মিন যে সেই পাৰ্টিকুলাৰ মানে বডিটো কি হয় পাব্লিক বডি হয় চ' ষ্টেটিউট বনালেই পাব্লিক বডি নহয় ফৰ এক্সাম্পল আপুনি কিছুমান এক্সাম্পল দিব পাৰে ইয়াত চাওক কমিশ্যন ডিষ্টিংগুইছ বিটুইন দ্য বডিজ ক্ৰিয়েটেড বাই ল যেনেকৈ SBIক আপোনালোকৰ যদি চাই ল দি বনাইছিলে এণ্ড প্ৰাইভেট এণ্টিটিজ যোনবিলাক আছিল এইটো ৰেজিষ্টাৰ্ড আণ্ডাৰ লিগেল ফ্ৰেমৱৰ্ক does registration only grants legal recognition not statutory status okay so এটা বডি আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন থাকিব পাৰে আণ্ডাৰ ষ্টেটিউট অৰ ল বাট ইট নেচেচাৰিলি এইটো মিন নকৰে যে এটা পাব্লিক অথৰিটি হ'ব তাৰপিছত নো ছাবষ্টেঞ্চিভ অৰ পাৰভিচিভ গভৰ্ণমেণ্ট কণ্ট্ৰল ঠিক আছে নেক্সট ৰুলিঙত দিছে নো ছাবষ্টেঞ্চিয়েল গভৰ্ণমেণ্ট ফাইনেন্সিং এইটো হোৱা নাই ইন কেছ অফ BCCI তাৰপিছত সুপ্ৰিম কোৰ্টৰ কিছুমান জাজমেণ্ট আছে যোনটোৱে হেল্প কৰে আমাক এই কেছটো বুজিবলৈ কাৰণে যেনেকৈ জি টেলিফিল্মছ লিমিটেড ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 2005 য'ত BCCI কথা কৈছিলে সুপ্ৰিম কোৰ্টে যে ইটছ নট ষ্টেট আণ্ডাৰ Article 12 তাৰপিছত BCCI ভাৰ্চেছ ক্ৰিকেট এছ'চিয়েশ্যন অফ বিহাৰ 2016 তাতো ফলোয়িং IPL স্পট ফিক্সিং কণ্ট্ৰভাৰ্চি কিছুমান আছিলে BCCI ইম্প'জ মেজৰ গভৰ্নেন্স ৰিফৰ্মছ থ্ৰু দ্য লোধা কমিটি ৰিকমেণ্ডেশ্যন ইনক্লুডিং ওৱান ষ্টেট ওৱান ভোট প্ৰিন্সিপল 10 year limits আৰু কনফ্লিক্ট অফ ইণ্টাৰেষ্ট নৰ্মছ দ্য কোৰ্টে সেইটো সময়ত এইটো ক্লিয়াৰ কৰিছিলে যে BCCI ইজ নট এ ষ্টেট চ' দুবাৰ আপুনি যদি চাই 2005 আৰু 2016 দুবাৰকৈ কোৰ্টে এইটো ক্লিয়াৰলি কৈছে যে BCCI যোনটো আপোনাৰ যোনটো ষ্টেটৰ ডেফিনেশ্যন হয় আণ্ডাৰ Article 12 তাৰ আণ্ডাৰত নপৰে it still be under judicial review under Article 26 because কিছুমান ক্ষেত্ৰত আপোনাৰ BCCI পাব্লিক ফাংচন কৰে পাব্লিক ফাংচনছ পাৰফৰ্ম কৰে বাট ষ্টিল ইটছ নট আ পাব্লিক বডি আণ্ডাৰ দ্য এম্বিট অফ দ্য RTI Act আৰু সেইকাৰণে RTI Actৰ Section 2H আণ্ডাৰত নাহে BCCI অ'কে চ' এইখিনি আমি চালোঁ টোটেল আৰু পিছত
যেনেকৈ আপোনাৰ ৰিচেণ্টলি নেশ্যনেল স্পৰ্টছ গভাৰ্নেন্স এক্ট এখন আনিছে 2005 ইয়াত যদি চাই তাত ছেকশ্যন 14(2) আছে দিছ প্ৰভাইডছ দেট দ্য স্পৰ্টছ বডিজ উইল বি ট্ৰিটেড এজ পাব্লিক অথৰিটিজ অনলি ৰিগাৰ্ডিং দ্য ইউটিলাইজেশ্যন অফ গভৰ্ণমেণ্ট গ্ৰেণ্টছৰ ফাইনেন্সিয়েল এছিষ্টেঞ্চ এতিয়া যিহেতুকে BCCI কোনো গ্ৰেণ্ট এনেকুৱা নাপায় সেইকাৰণে ইট অলছ' ডাজ নট কাম আণ্ডাৰ ছেকশ্যন 14(2) অফ দ্য নেশ্যনেল স্পৰ্টছ গভাৰ্নেন্স এক্ট 2025 চ' এতিয়া এইটো কথা ক্লিয়াৰলি কৈছে ছেকশ্যন 14 যে যিকোনো স্পৰ্টছ বডি যদি আপোনালোকৰ মানে পাব্লিক অথৰিটি হিচাপে তেতিয়া ট্ৰিট কৰা হ'ব যদি সেই স্পৰ্টছ বডিটোৱে আপোনালোকক ক'ব পাৰে যে সিহঁতে গভৰ্ণমেণ্ট ফাণ্ড বা গ্ৰেণ্ট ইউটিলাইজ কৰে বাট BCCI যিহেতুকে কোনো তেনেকুৱা গ্ৰেণ্ট বা ফাণ্ড নলয় সেইকাৰণে BCCI অলছ' ডাজন্ট ফল আণ্ডাৰ দ্য এম্বিট অফ দিছ পাৰ্টিকুলাৰ এক্ট অ'কে ইমপ্লিকেশ্যনছ অফ CIC এতিয়া CIC যোনটো ডিচিশ্যন হয় সেইটো চাই তো CICয়ে ট্ৰাই কৰি আছে BCCIক RTI আণ্ডাৰত আনিবলৈ কাৰণে বাট আমি দেখা পাইছোঁ যে টাইম টু টাইম কিছুমান ইছ্যু যদি থাকে যাৰ কাৰণে এইটো পচিবল হোৱা নাই এতিয়ালৈকে ডাইৰেক্টলি আপুনি ক'ব নোৱাৰে এতিয়া যে কি হয় নহয় বাট ইমান এটা বস্তু আমি জনা ইয়াত দৰকাৰ আৰ্টিকেল দ্বাৰা যে দেৰ ইজ এ ডিষ্টিংশ্যন বিটুইন পাব্লিক ফাংচন এণ্ড পাব্লিক অথৰিটি পাব্লিক ফাংচন কৰিব পাৰে এটা বডিয়ে যদি ষ্টেটিউটৰ আণ্ডাৰ ক্ৰিয়েট কৰিছে বাট ইট ডাজ নট এমাউণ্ট টু পাব্লিক অথৰিটি পাব্লিক অথৰিটি হ'বলৈ কাৰণে কি কৰিব লাগিব দে শ্বুড ইউজ দ্য পাব্লিক ফাণ্ড অৰ ইউটিলাইজ দ্য পাব্লিক ফাণ্ড তেতিয়াহে সিহঁতক আপুনি পাব্লিক অথৰিটি ক'ব পাৰে আৰু তেতিয়াহে ছেকশ্যন 2H অফ দ্য RTI Act 2005 আণ্ডাৰত সেই তেনেকুৱা বডিবিলাক আহিব ঠিক আছে চ' এইটোৱে সৰু আৰ্টিকেল আছিলে ৰিগাৰ্ডিং BCCI, CIC এণ্ড সুপ্ৰিম কোৰ্ট ৰুলিংছ চ' সেইটোৱে আছিলে হেডিংটো আপুনি দেখিছে BCCI and RTI why the CIC refuse to treat the cricket board as a public authority. So thank you for watching this video and have a great day ahead.